वीडियो किया ही नहीं ऐसे बक रही थी माय गॉड ओके सो या हेलो बंदोकर आज मैं सिनेमा हॉल पर आपको ब्लॉग बना मैं सिनेमा हॉल एन मलयालम सिनेमा चाब आई सिनेमा हॉल नाम से कारिल एन थिएटर चलि कि आटाइक भल कथा मैं मलयालम सिनेमा हाँ त्रिशूर चाई त्रिशूर सिनेमा हल केलत और बहुत कम मलयालम फ्रेंड आए चाहूँ कानाड़ और मलयाली सो आम सब एक चाहे एन सिनेमा चाहिए लगे अपना कम कि मैं कि सिनेमा आज कारण मेमोरी कारण आई चाहिए तार पास आगे बार चाँ कितने अपना कम ओके सो अपना बहुत जमनी और इंटरेस्टिंग कथा कौ মানে কি হল মইতো ইয়াতে আহিছিলোঁ মই ইহঁতকেইটাক কোৱা নাছিলোঁ আসিফ আৰু হালি মানে কি মোৰ চেনেল আমাৰ চেনেল আছে বুলি কোনেও নাজানিছিলে মইতো কোৱাও নাছিলোঁ তাৰপিছত মই এইমাত্ৰ এতিয়া ব্লগ বনাবলৈ লোৱা দেখি মোক হালিয়ে সুধিলে যে তোমাৰ ইউটিউব চেনেল আছে নেকি বুজো অঁ আছে তাৰপিছত মই চেনেলটোৰ নাম যেতিয়া থেংক ইউ চেনেলটোৰ নাম যেতিয়া সুধিলোঁ সুধিলে যেতিয়া মই ক'লোঁ তেতিয়া হালিয়ে কৈছে মই ছাবস্ক্ৰাইব কৰি থোৱা আছে এইটো He is a Malayali and we have met our friend here. Yeah. My God. I'm so happy. I'm so happy. Someone subscribe in Kerala without knowing us. So happy. Hi, Chandana, Hari and Asif. Darshana. Darshana. She has a YouTube channel. Darshana. It's so funny. We have Anne here. Anne, okay. So... বহুত ডাঙৰ গেং এটা লৈ আমি চিনেমাখন চাব আহিছোঁ এণ্ড আই হোপ চিনেমাখন চাই আমি এনজয় কৰিম যাতে অ'কে বাই একদম মামুটি চিনেমা চাবৰ কাৰণে গোটেই মানুহ ভৰ্তি হৈ আছে লুক এট দ্য কণ্ট্ৰাষ্ট আমাৰ অসমত অসমীয়া চিনেমা চাবলৈ কোনো নাহে কিন্তু ইয়াত মালায়ালম চিনেমা যিখন ৰিজনেল চিনেমা চাবৰ কাৰণে গোটেই মানুহ ভৰ্তি হৈ আছে আপোনালোকে এটা কথা কওঁ কাঠাল চিনেমাখন যিখন সেইখন জো বেবীৰ ডিৰেকশ্যনৰ চিনেমা যদি আপোনালোকে চোৱা নাই তেতিয়াহ'লে মনত আছে চাগে আপোনালোকৰ যদি চাইছে দ্য গ্ৰেট ইণ্ডিয়ান কিটচেন সেইখনৰ ডিৰেক্টৰৰ চিনেমা এখন সেইকাৰণে চিনেমাখনৰ প্ৰতি বহুত এক্সপেক্টেশ্যন আছে